চবে খাব চিৰা দৈ জলপান অলপৰ কাৰণে ফাৰ্ষ্ট প্ৰাইজ নাপালো মই সকলোকে ভোগালী শুভেচ্ছা জনালো আৰু এতিয়া আমি জনাম কি জনাম জন্মদিনটো ফাইনেলি এতিয়া নুপুৰতে ৰেডি কৰি আছে মাজতে ৰেডি কৰি আছে আৰু কোনোবা ইনভাইট কৰিছোঁ সকলোলৈ আহি লওক আপোনাক দেখুৱাই আছোঁ যে বঢ়িয়াকৈ ইমান ডাঙৰকৈ নহয় সৰু সুৰাকৈ কৰি আছোঁ আৰু ইফালে চাউণ্ড বক্স লগাই দিছোঁ আছে এতিয়া লগাই দিছোঁ আৰু এনাউন্স কৰিব লাগে মাইকটো লৈ আহিব মাইকটো লৈ দিছোঁ এতিয়া মেজি ভোজন হৈ গ'ল পিঠা চিঠা খালোঁ অকণমান গান পাইছিলে আমি কৰা নাছিলোঁ আৰু এতিয়া চবে খাব চিৰা দৈ জলপান মই নাখাওঁ বাৰু মই ইমান ভাল নাপাওঁ এটা আৰু তাৰপিছত হ'ব টেকেলি ভাঙা খেলা আমাৰ ফেমিলিৰ মাজত হ'ব কোনে পায় প্ৰাইজ দিয়া হ'ব কিন্তু কি প্ৰাইজ দিয়া হ'ব নকওঁ এতিয়া ছাৰপ্ৰাইজ টেকেলি ৰেডি প্ৰথমতে আইতা এতিয়া যাব টেকেলি ভাঙিব এইফালে আছে 1 2 3 গো Saya sabar, sabar ini. Ini lah aku kepotong. Oh, okay. Aida marile, ita next, ita magdim. Ondir habai ni. Nai. Napai. Upar matin porile cancel hojo. Maran marile. Halke banile halke. Aru dibole koni nalage no? Habo. Dekhato nai? To dekhabale nai buliyo kobo. Oi makan berapa ho iman durale? Upar. Atle lagi dikit dakon hoy jibo. Ah. Itu panil lek pari gul.
এবাৰ নেক্সট গ'লে পাৰিলো হয় এতিয়ালৈকে কোনো পাৰা নাই পাৰিব লাগে ন ঘূৰাই দিয়া ঘূৰাই দিয়া ঘূৰাই দিয়া ইফালে নাছিলো ইফালে ঠিকে আছে এজ ইয়াৰ উইচ তোমাৰ কথা যোৱা ভালকে দিয়া না ঠিক কৰি কেনে কি যোনফালে চাই আছিলো মানে যাম যোনফালে हरामी हो बेटा দিব লাগে ইফালে দিছো তুমি নিজে ঘূৰি লৈছা এতিয়া ঘূৰি লৈছা হাত কিয় দিছা যোৱা আৰু একবাৰ খুৱাই যাওঁ হৈ যাব হৈছে হৈ গ'ল বাইক ভাগি যাব গেলি আছে ইয়াতে ভাল লাগে নেক্সট কোন এবাৰ মই নেকি অলপৰ কাৰণে ফাৰ্ষ্ট প্ৰাইজ নাপালো মই কবে পাই গলি ঘূৰাই দিয়া হ'ব নে এবাৰে দিব হৈ যাব 1 2 3 go এবাৰ স্পেচিয়েল আগত বহি থকা কি জানি দেখা পাই আছা ভাল কিয় পানী জলদি হৈ যাব মাটিত পৰিলে আউট মাটিত পৰিলে আউট এপাক ঘূৰি যোৱা তুমি বা বেলেগ গদল লোৱা দিছে ইমান ফাষ্ট আহিছে নাই পাৰিছা এই অকণমানৰ কাৰণে মোৰ দৰে আৰু অকণমানৰ কাৰণে ছেকেণ্ড প্ৰাইজ নাপালা এটা চাইড দেখো
এতিয়া হ'ব মিউজিক চেয়াৰ প্ৰতিযোগিতা চবে খেলিব এতিয়া মিউজিক লগাম মোকো খেলিব এবাৰ চাওঁ এতিয়া কোনে ফাৰ্ষ্ট প্ৰাইজ ল'ব পাৰে এটা আউট হৈ গ'ল নেক্সট ৰাউণ্ড নুপুৰ আউট হৈ গ'ল নুপুৰ আউট হৈ গ'ল Hey, out. এবাৰ মা আউট মোকো আউট হৈ গ'লে Muku আৰু out. এইবাৰ খেলখন ভাল হ'ব মাক যে কওঁ অলপ ওলাই আহিছোঁ দৈ খাই হৈ গ'ল দৈ দিব লাগে মিঠাই টকা খাব দৈ লৈ যাওঁ পুটুককৈ বিহু বুলি আজি দিনটো ধুনীয়াকৈ গ'ল এতিয়া টাইম হৈ গ'ল ৰাতি 9টা আৰু এতিয়া মই এডিট কৰোঁ থাম্বনেইল বনাব আছে মানে বহুতকেইটা ব্লগৰ এডিটিং চলি আছে কৰিব লগা হৈ আছে তো ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ যদি চাই ভাল পালে এটা লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যিবিলাক চাই আছে ছাবস্ক্ৰাইব কৰিব আৰু সকলোকে একবাৰ আকৌ এবাৰ ভোগালী বিহুৰ শুভেচ্ছা জনালোঁ আৰু চাই থাকিব ৰোড ট্ৰিপ আছাম